হেল্লো গাইস, সকল আমি এতিয়া সকলোৱে গাড়ীত বহিলোঁ আৰু আগচাইডে লেডিজ পাৰ্টি আৰু পিছ চাইডে জেন্টছ আমি সকলোৱে বহিলোঁ আৰু এতিয়া আমি এইটো তেজপুৰৰ বিয়ালৈ বুলি যাত্ৰা কৰিলোঁ আৰু এয়া আমি তেজপুৰৰ দলং পালোঁ আহি আমি গৈ আছোঁ। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব আৰু স্কিপ নকৰিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ছাপোৰ্ট কৰিব। তোকে আকার দেখার লুকিয়ে কি মজা, সে তো আমি ছাড়া কেউ জানে না।